কেতিয়াবা এনেকুৱা হয় জুইৰ ওচৰত বেছি দেৰি থাকিব মন নাযায় গেছৰ ওচৰত আৰু মাংসও বনাব লগা হয়, তেতিয়া মানে একদম সহজ উপায়েৰে মানে মই এনেকুৱা বনাই দিওঁ আৰু আপোনালোককো দেখাওঁ যে এনেকুৱা আপোনালোকেও বহুতেই বনায়, তথাপি মই ভাবিলোঁ আজি দেখাওঁ। মাংসখিনি মানে চিকেনখিনি আপোনাৰ ধুনীয়াকৈ ধুই মেলি তাতে মই পিঁয়াজ আৰু আদা নহৰু পেষ্ট আৰু যিবোৰ মানে মছলা যেনেকুৱা জিৰা গুড়া, ধনিয়াৰ গুড়া, কাশ্মীৰী মিৰ্চ আৰু আপোনাৰ ইফালে অলপ গৰম মছলা, এই গোটেইবোৰ মানে মই একেলগে দি লৈছোঁ। দি কেনে তাতে আকৌ মই মিঠাতেল দি ল'লোঁ। দি কেনে ধুনীয়াকৈ সেইবোৰ সানি ল'ম অলপ। বাছ খানোতে যি অলপ কষ্ট আৰু বেছি একো কষ্ট নাই, একদম চিম্পুলত অলপ সানি ল'লোঁ। সানি লোৱাৰ পিছতে ভালকৈ সানি মেলি আৰু মই এতিয়া ইয়াতে আৰু একো কৰিব নালাগে, ধুনীয়াকৈ গেছত বহাই দিলোঁ। বহাই দি ঢাকনখন মাৰি দিলোঁ। মাৰি দিয়াৰ পিছত 10-15 মিনিটমান পিছত চালোঁ যে অলপ মানে ইয়াৰ পানীখিনি শুকাই গ'ল আৰু শুকাই যোৱাৰ পিছতে আৰু একবাৰ ঢাকি দিম, যিহেতু আৰু অলপ ইয়াৰ তেলখিনি উপঙি আহিব, তেতিয়া মই মানে তাতে পানী দিম। এতিয়া আকৌ অলপ ঢাকি দিলোঁ। ঢাকি দিয়াৰ পিছতে 10 মিনিটমান পিছত চালোঁ যে ইয়াৰ তেলবোৰ মানে উপঙি আহিছে আৰু এতিয়া মই ইয়াতে অলপ পানী দি দিম। পানী দিলে যিহেতু মই ইয়াতে মাংসত পানী দিয়াই নাই, পানী দিলে মানে মাংসটো অলপ সিজিব আৰু তো মই ইয়াতে অকণমান গৰম পানী দি দিম। গৰম পানী দিয়াৰ পিছতে বেছি একো কৰিব নালাগে, জাষ্ট অলপ লাৰিব লাগে আৰু অলপ ঢাকি দিলোঁ। ঢাকি দিয়াৰ পিছতে আৰু 5 মিনিটমান পিছত পানীখিনি ধুনীয়াকৈ শুকাই গ'ল আৰু মোৰ ইয়াত চিকেন ৰেডি হৈ গ'ল। বেছি জোল কৰা নাই আৰু অলপ গ্ৰেভি টাইপ ৰাখিছোঁ, আপোনালোকে জোল অলপ কৰিলেও কৰিব পাৰে। আজি মোৰ চিকেন ৰেডি, একদম ইজি।